So, hello guys, welcome guys to my YouTube channel. Puno saka naman guys, my YouTube channel lo hokuluge. So, aji mane blog to aji belak hobo. Blog to hobo aji challenging blog. So, aji mo challenge koim ki bata. Mane tenzan challenge koi mane kenoka ki hobo ta kya sar hobo video tu kom pabo mane ki challenge koi ma dekhai dim ki challenge koi ma apuna hokulu ke jo bostu dekhai du ki challenge koi mane sobe dekhile gomi hobo ki challenge koi bor dangor challenge hobo so bostu hol etu aji korim jolosip challenge so dekhi ar ko jolosip kenoka ki so challenge tu kori sao kenoka ভাল লাগিছে কি হয় কেন ইয়াত এবোৰ ওয়ারিং শাইনিং দিয়া আছে তথাপি স্মল লাইট দিয়ে কৰিম বাকি কাটা কাবাক যদি খাব পাওঁ দেখাম সো সাইডক এক্সিপ নে কৰিব কেনবা কি লাগিছে কমেন্ট জনাব আৰু বেজি হল আছে ব্লক খাবল হয় তা সিনি চ্যালেঞ্জিং বা ফুটি কাৰণে বা হেই কাৰণে আনিছো তো অকমান এনটেইনমেন্ট কাৰণে কৰিবলে সো বলক আজি ইয়াৰ চ্যালেঞ্জ টু কৰো ভিডিওটো সাইডক এক্সিপ নে কৰিব লগতে যদি মোৰ চেনেলটো সাবস্ক্রাইব নাই সাবস্ক্রাইব কৰি দিব বেল আইকনটো টিপি দিব নেতিয়া নটিফিকেশন পাই থাকিব আৰু ভিডিওটো লাইক ভাল লাগিলে লাইক কৰিব আৰু কমেন্ট জনাব বলক আজি ভিডিওটো আৰম্ভ কৰো সো ফাইনালি এটো হল জলসিপ আজি মই কৰিম চেলেঞ্জ আৰু ইয়াত কিবা কিবি দিয়া হৈছে হার্টৰ মানুহৰ কাৰণে ডেঞ্জাৰাস হ'ব সো হার্ট পেচেন্টবোৰে নাখাব আৰু এটো বেছিকে খালেতো কি হ'ব চাওঁ মই বেছিকে খাই বলে নোৱাৰো অকণমান খাই দেখাম চাওঁ ৰিয়াকশ্যনটো কেনেকুৱা কি হয় সো আজি আছে নেক্সট আৰম্ভ কৰোঁ চাওঁচোন ভিতৰত কি আছে মোৰ মানে পেকেটটো চুতে ইয়াত এনেকৈ চুই দিছিলোঁ তাক মানে খুব চলিছে মানে ভাবিছোঁ আৰু এইটো কেনেকুৱা কি হ'ব সো বেকচত একো নাই অকল এইটো আছে খুলি চাওঁ বাৰু খোল খাইছে বাৰু পুৰা গোন্ধ মলমলীয়া গোন্ধ ওলাই গৈছে এইটো হ'ল চলো চিপ্ছ মাছ লাইট দিয়ে খাম দেই এইটো টুকুৰা দেখি যে এইটো টুকুৰা ভয় লাগিছে tamam jola tamam jola moy noi lu pya jola au khabo no baki belok khua dekhonge keno ka reaction pai bolok এতিয়া বৰ্তমান মই মাছ লৈ যাওঁ মাক গৈ খুৱাওঁগৈ কেনেকুৱা কি ৰিয়েকশ্যন পায় বলক বাবা বাবা এই বস্তু চাওঁচোন শুনিছে নাই এইটো খাই চাওকচোন উঠি যাওক না এই চিপছ হয় চিচি কি কৰি দিম মায়ে খাই পুৰা বোকা মাগতেতো ওলোৱাই দিলে কেনেকুৱা পালে জ্বলা লাগিছে নেকি মায়ে গোটেই জ্বলা পালে আৰু তাৰ আৰু এটা খুৱাই চাওঁ আমাৰ কাম কৰা ল'ৰাটো কেনেকুৱা কি ৰিয়েকশ্যন পায় হ'ল এতিয়া আমাৰ ঘৰ আটোক দি চাওঁ কেনেকুৱা কি ৰিয়েকশ্যন মানে তাৰপৰা সোধোঁ ফলক তাক দি চাওঁ কি কয় খা এইটো খাই চাচোন এইপিনে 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 সৰহকৈ খা লওক
Kam kolot gola tuh, nakale, potok ke mana hijau lah, balai buli ya, kita kena kale. So mari aksen tuh kenapa dikilah, aku nanti kilah, maya kon kaya, kita perlu koman, kita tidak ada pohon, kuat, alo kote, potok ke jolah bahia zai, so maya kon jolah balai mau tuh palu ya, nomor kasih jolah palu ya tuh, jolah sip, sebutnya tempura jolah balik, tipe iya se, so kam kolot tuh, kale hiok, komando lain jolah balik, kalau pakai gudeg tuh nakale. So video tuh kenapa bisa aku lihat jolah bahas selain tuh, so balai lagi kau bawa komen kau bawa, subscribe kau bawa apa ya, bawa musim itu, so hasilnya ya teh hamu itu selain, ini hoha selain sekali dekalo, gua ada bahia suka nih, ani luar dekalo mana, so pona lokpan, nonton tapi jolah aku nopo mau video dia bu